সন্নিকট 24ৰ লোকসভা নিৰ্বাচন এতিয়া বিজেপিৰ প্ৰস্তুতি তুংগত তাৰ মাজতে শাসক পক্ষক লৈ দেশজুৰি বিতৰ্ক এতিয়া একাংশৰ অভিযোগ শাসক পক্ষৰ সাক্ষাৎকাৰৰ নামত চৰকাৰে অপপ্ৰয়োগ কৰিছে নেকি ৰাজহুৱা ধনৰ বিজেপিৰ ওচৰত হ্ৰাস পাইছে নেকি মিডিয়াৰ বিশ্বাসযোগ্যতা 2024ৰ লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি প্ৰস্তুতি আৰম্ভ কৰিছে বিজেপিয়ে তাৰ মাজতে ক্ৰমাৎ দেশত সৃষ্টি হৈছে এক নতুন বিতৰ্কৰ বিষয় মাইকবৰ সহযোগত কেন্দ্ৰীয় মন্ত্ৰীসকলৰ হোৱা সাক্ষাৎকাৰ য'ত চৰকাৰে সাক্ষাৎকাৰৰ বাবদ জনপ্ৰিয় প্ৰতিভাশালী ইউটিউবাৰক দিছে বুজন পৰিমাণৰ ৰাজহুৱা ধন এই বিষয়ে ইতিমধ্যে দেশৰ প্ৰতিষ্ঠিত সংবাদ পত্ৰ দ্য ৱায়াৰৰ এক প্ৰতিবেদন চৰ্চাত আছে আমোদজনকভাৱে ভাৰত চৰকাৰেও ভাৰতৰ বিশিষ্ট বাতৰি কাকতত কিছুমান নিৰ্বাচিত ছ'চিয়েল মিডিয়া চেলিব্ৰিটিক সমৰ্থন কৰি প্ৰথম পৃষ্ঠাত তেওঁলোকৰ ছবি আৰু ইউটিউব চেনেল উল্লেখ কৰাৰ সৈতে বিজ্ঞাপন প্ৰকাশ কৰিছিল বিজ্ঞাপনত লিখা আছিল অনলাইন সুৰক্ষিত হৈ থাকিবলৈ প্ৰস্তুতক আৰু কেৱল প্ৰকৃত বিশেষজ্ঞসকলক বিশ্বাস কৰক 25 জুন দেওবাৰে প্ৰেছ ট্ৰাষ্ট অৱ ইণ্ডিয়াই বাণিজ্য আৰু উদ্যোগ মন্ত্ৰালয়ৰ এজন বিষয়াৰ উদ্ধৃতি প্ৰকাশ কৰা অনুসৰি কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেলে দেশৰ 50 জনৰো অধিক শীৰ্ষ প্ৰদৰ্শনকাৰী ইউটিউবাৰৰ সৈতে হস্তশিল্পক জনপ্ৰিয় কৰা বাজৰাৰ উপকাৰিতা আৰু গ্ৰাহকক সুৰক্ষাৰ দৰে বিভিন্ন বিষয়ত মত বিনিময় কৰে আলোচনাত অংশগ্ৰহণ কৰা ইউটিউবাৰসকলৰ ভিতৰত বিবেক বিন্দ্ৰা গৌৰৱ চৌধুৰী বীৰজ শেঠ গণেশ প্ৰসাদ শ্লোক শ্ৰীবাস্তৱ প্ৰফুল্ল বিল্লোৰ আৰু অনুষ্কা ৰাথোৰ অন্যতম উল্লেখযোগ্য প্ৰতিবেদনত কোৱা হৈছে যে ইউটিউবাৰসকলে নিজৰ চেনেলত চৰকাৰী অনুষ্ঠান আৰু নীতিৰ বিষয়ে কণ্টেণ্ট প্ৰস্তুত কৰি নিজৰ দৰ্শকক জ্ঞান দিয়াৰ লগতে বিয়পি থকা ভুল বাতৰিৰ তথ্যৰ বিষয়ে সজাগতা সৃষ্টি কৰা তথ্য পৰীক্ষকৰ ভূমিকাটো অৱতীৰ্ণ হ'ব লাগিব যোৱা পষেকত ইউটিউবাৰ ৰণবীৰ এহলাৱাটিয়াই কেন্দ্ৰীয় উদ্যোগীকৰণ দক্ষতা বিকাশ ইলেক্ট্ৰনিক্স আৰু প্ৰযুক্তি বিভাগৰ ৰাজ্যিক মন্ত্ৰী ৰাজীৱ চন্দ্ৰশেখৰকে ধৰি কেন্দ্ৰীয় মন্ত্ৰীসকলৰ সাক্ষাৎকাৰ লৈছিল তদুপৰি এই অনুষ্ঠানলৈ কেন্দ্ৰীয় বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ডাঃ এছ জয়শংকৰ বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী পীয়ুষ গোৱেলকো আমন্ত্ৰণ কৰিছিল এলাৱাটিয়াৰ ইউটিউব চেনেল বিয়েৰ ৱাইচেপছৰ 5.61 মিলিয়ন ফলোৱাৰ আছে ছ'চিয়েল মিডিয়াত তেওঁৰ অনুষ্ঠান দি ৰণবীৰ শ্ব'ৰ জৰিয়তে অধিক জনপ্ৰিয়তা অৰ্জন কৰিছে জয়শংকৰ আৰু গোৱেলৰ সৈতে হোৱা সাক্ষাৎকাৰ 26 জুন সোমবাৰে সন্ধিয়ালৈকে ক্ৰমে 50 লাখ আৰু 10 লাখতকৈ অধিক ভিউজ লাভ কৰাৰ বিপৰীতে 25 জুন দেওবাৰে আপলোড কৰা ৰাজীৱ চন্দ্ৰশেখৰ সাক্ষাৎকাৰটোৱে মাত্ৰ 1,49,000 ভিউজহে লাভ কৰিছে এইখিনিতে এইটো কথা উল্লেখ্য যে শেহতীয়াকৈ সামাজিক মাধ্যমত এইটো কথা কোৱা দেখা গৈছে যে গুডি মিডিয়াৰ ওপৰত বিশ্বাসযোগ্যতা ক্ৰমান্বয়ে বিজেপিৰ ওচৰত হ্ৰাস পাইছে কৰ্ণাটকৰ নিৰ্বাচনৰ ফলাফলৰ সময়ৰ পৰা দেশৰ মিডিয়া হাউচসমূহত বহু পাৰ্থক্য দেখা গৈছে বহুতে এনেদৰেও অভিযোগ উত্থাপন কৰিছে যে যুৱ প্ৰজন্মৰ কাষলৈ যাবৰ বাবে বিজেপি ITCL মিডিয়াতকৈ ছ'চিয়েল মিডিয়াক অধিক প্ৰাধান্য দিয়া দেখা গৈছে সেয়েহে বিজেপিয়ে বৰ্তমান ইউটিউবাৰসমূহৰ জৰিয়তে যুৱশক্তিক প্ৰভাৱান্বিত কৰাৰ ৰণনীতি তৈয়াৰ কৰি তোলা দেখিবলৈ পোৱা গৈছে সমুখত 24ৰ লোকসভা নিৰ্বাচন বিজেপিৰ এই ৰণকৌশলক প্ৰভাৱিত কৰিব পৰাকৈ বিৰোধী নেতা আৰু দলসমূহে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া ভৱিষ্যত সময়ত হ'ব লক্ষণীয়